নমস্কাৰ, গুড মৰ্ণিং সকলোকে। আমাৰ কাংকান ধেমাজিৰ ৰাতিপুৱা লাইভলৈ আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজি চাকিত হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। আৰু লাইভটো প্ৰলম্ব কৰি আৰম্ভ কৰি যাওঁ। এযোৰা হৈছে খুবেই ধুনীয়া পিয়ৰ টছৰ যোৰা, এযোৰ খুবেই ধুনীয়াকৈ বনোৱা হৈছে। এযোৰা ল'ব পাৰিব 6,900 টকা, লগতে ৰেডিটোৱে পাব 6,900 ৰুপিছত। খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ টছৰ ধুনীয়া যোৰা। এযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা, এযোৰ খুবেই সুন্দৰকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 3,300 টকা, লগতে ৰেডিটোৱে পাব। আৰু এইযোৰ হৈছে চাদৰখন নুনি, মেখেলাখন টছ নুনি হ'ব। ইয়াৰ দাম হ'ব 5,700 টকা, লগতে ৰেডিটোৱে থাকিব 5,700 ৰুপিছত। খুব সুন্দৰকৈ ল'ব পাৰিব এই টছ নুনিৰ যোৰা। এইযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1,850 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব 1,850 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন চিল্কৰ ধুনীয়া যোৰা। আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজি চাকিত হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। এযোৰ হৈছে কটন কেঁচা পাটৰ, এযোৰো ল'ব পাৰিব 3,300 টকা, 3,300 টকাত ল'ব পাৰিব। দেখিলে মানে কালি এযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা, এযোৰ ল'ব পাৰিব 3,300 টকা, 3,300 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব। এযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা, এযোৰ ল'ব পাৰিব 3,300 টকা, 3,300 টকাত ল'ব পাৰিব। ৰীণা বা সুপ্ৰভাত। আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933। এযোৰ হৈছে হোৱাইটত কটন কেঁচা পাটৰ খুবেই ধুনীয়া যোৰা। এযোৰা ল'ব পাৰিব 6,200 ৰুপিজ, 6,200 টকাত ল'ব পাৰিব। ওলোটা হৈ আছেনে চিধাই হৈ আছে? এযোৰ হৈছে কটন কেঁচা পাটৰ, এযোৰ ল'ব পাৰিব 3,300 টকা, 3,300 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন কেঁচা পাটৰ যোৰা। জ্যোৎস্না বা সুপ্ৰভাত। আৰু এযোৰ হৈছে পিয়ৰ টছৰ যোৰা, এযোৰ নেচেল ডাই কৰি খুবেই ধুনীয়াকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 9,200 টকা, লগতে ৰেডিটোৱে পাব 9,200 ৰুপিছত ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ মুগাৰ খুবেই ধুনীয়া যোৰা, এযোৰা ল'ব পাৰিব 33,500 ৰুপিছত, 33,500 ৰুপিছত এই পিয়ৰ মুগাৰ যোৰা খুব সুন্দৰকৈ ল'ব পাৰিব। আৰু এযোৰ হৈছে পিয়ৰ টছৰ যোৰা, এযোৰ ল'ব পাৰিব 6,900 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব। আৰু আমাৰ কাংকান ধেমাজি, ডিব্ৰুগড়, গুৱাহাটী এই তিনিখন বিপণীতে আমাৰ 31 তাৰিখ আৰু মানে 1 তাৰিখলৈকে আমাৰ অফাৰ চলি আছে, অফলাইন অফাৰ। আপোনালোকে যিসকলে আহিম বুলি ভাবি আছে আহিব পাৰিব আৰু মন পচন্দৰ কাপোৰ লৈ যাব পাৰিব। এযোৰ হৈছে হোৱাইটত কটন কেঁচা পাটৰ যোৰা, ইয়াৰ দাম হ'ব 3,300 টকা। এযোৰ হৈছে খাদী কটনৰ ধুনীয়া যোৰা, ইয়াৰ দাম হ'ব 2,150 টকা, লগতে 2,200 টকা, লগতে ৰেডিটোৱে থাকিব 2,200 টকাত ল'ব পাৰিব। এযোৰ হৈছে খাদী কটনৰ যোৰা, ইয়াৰ দাম হ'ব 2,200 টকা, লগতে ৰেডিটোৱে থাকিব 2,200 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব এই খাদী কটনৰ ধুনীয়া যোৰা, 2,200 টকাত ল'ব পাৰিব। আৰু যিসকলে আমাৰ লাইভত জইন হৈ আছে, প্লিজ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। এযোৰ হৈছে পিয়ৰ টছৰ, এযোৰ পাজকত বনোৱা হৈছে খুবেই ধুনীয়াকৈ। এযোৰা ল'ব পাৰিব 7,300 ৰুপিজ, 7,300 টকাত ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ টছত, এযোৰ ল'ব পাৰিব 7,800 ৰুপিজ, 7,800 টকাত ল'ব পাৰিব এই পিয়ৰ টছৰ ধুনীয়া যোৰা। এযোৰ হৈছে কটন কেঁচা পাটো, এইযোৰ ল'ব পাৰিব 3,300 টকা, 3,300 ৰুপিছৰ ৰেডিটোৱে পাব এই কটন কেঁচা পাটৰ যোৰা, 3,300 টকাত ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ টছৰ ধুনীয়া যোৰা, এযোৰা ল'ব পাৰিব 7,800 ৰুপিজ, 7,800 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব।
এজোৰ পিয়র টসর জোড়া, এজোড়া লব পাৰিব 8,800 টকা, লগতে রেডিটে থাকিব। 8,800 টকা লব পাৰিব এই পিয়র টসর জোড়া। এজোৰ হৈছে পিয়র হোয়াইট টসর জোড়া, ইয়ার দাম হব 7,000 রুপিস, লগতে রেডিটে থাকিব। রেড আর গোল্ডেন গুণা করে খুবই ধুনিয়া বনোয়া হয়েছে, 8,000 টকা লব পাৰিব। এজোৰ হৈছে পিয়র টসর, এজোৰ সেল বর্ডার করে খুবই ধুনিয়া বনোয়া হয়েছে, 7,800 টকা লব পাৰিব। ডিব্ৰুগড়ৰ পৰা ললো পিয়ৰ টচ আৰু টচ কটন, থেংক ইউ ৰঞ্জিতা বা। আৰু এইযোৰ হৈছে কটন কেঁচা পাটৰ, এইযোৰ বগলি ডিজাইন কৰি খুবেই ধুনীয়াকৈ বনোৱা হৈছে, 3,600 ৰুপিছত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ হোৱাইট টচৰ, এইযোৰ চেল বৰ্ডাৰত বনোৱা হৈছে, 7,800 টকাত ল'ব পাৰিব, 7,800 ৰুপিছত খুব সুন্দৰকৈ ৰেডিটোৱে পাব। এইযোৰ হৈছে ননি গাড়ী দিয়া যোৰা, এইযোৰ ডবোৱা মৰা হৈছে খুবেই ধুনীয়াকৈ, 4,500 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ টচৰ, এইযোৰ নেচাৰেল ডাই কৰি খুবেই ধুনীয়াকৈ বনোৱা হৈছে, ইয়াৰ দাম হ'ব 9,200 ৰুপিছ, লগতে ৰেডিটোৱে পাব 9,200 টকাত, খুব সুন্দৰকৈ ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ টচৰ যোৰা, ইয়াৰ দাম হ'ব 8,700 ৰুপিছ, লগতে ৰেডিটোৱে পাব 8,700 টকাত ল'ব পাৰিব। আৰু প্ৰত্যেকযোৰ কাপোৰে ৰেডিটোৱে থাকিব। আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ, অসমী সংঘৰ অপজিটত ল'ব পাৰিব। গুৱাহাটীত ল'ব পাৰিব গুৱাহাটী বেলতলা ৱাইৰলেছ KFC অপজিটত। এইযোৰো কটন কেঁচা পাটত বনোৱা হৈছে, 3,300 টকাত ল'ব পাৰিব। মামনি বা গুড মৰ্ণিং, এইযোৰ হৈছে কেঁচা পাটৰ গাড়ী দিয়া যোৰা, এইযোৰ ল'ব পাৰিব 1,700 ৰুপিছ, লগতে ৰেডিটোৱে থাকিব, 1,700 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন চিল্কৰ যোৰা, এইযোৰা ল'ব পাৰিব 1,800ত, 1,800 টকাত, খুব সুন্দৰকৈ ল'ব পাৰিব। এইযোৰ হৈছে কটন চিল্কৰ যোৰা, এইযোৰ ল'ব পাৰিব 1,800, 1,800 টকাৰ ৰেডিটোৱে পাব এই কটন চিল্কৰ ধুনীয়া যোৰা। এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা, এইযোৰ ল'ব পাৰিব 3,300 টকা, 3,300 ৰুপিছত ল'ব পাৰিব এই কটন কেঁচা পাটৰ ধুনীয়া যোৰা। এইযোৰ হৈছে কটন নুনি, এইযোৰ চেল বৰ্ডাৰ কৰি খুবেই ধুনীয়াকৈ বনোৱা হৈছে, ইয়াৰ দাম হ'ব 3,700 ৰুপিছ, লগতে ৰেডিটোৱে পাব 3,700 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, সৰু সৰু বিন্দি বুটা কৰি খুবেই ধুনীয়াকৈ বনোৱা হৈছে হোৱাইটত, এই ধুনীয়া যোৰা ল'ব পাৰিব 2,300 টকা। এইযোৰ হৈছে কেঁচা পাটৰ গাড়ী দিয়া যোৰা, ইয়াৰ দাম হ'ব 2,200 টকা, লগতে ৰেডিটোৱে থাকিব, 2,200 টকাত, খুব সুন্দৰকৈ ল'ব পাৰিব এই কেঁচা পাটৰ গাড়ী দিয়া যোৰা। এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2,500 টকা, 2,500 টকাত, খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব। এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2,300 টকা, 2,300 টকাত, খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা। এইখনো হৈছে পিয়ৰ টচৰ ছিংগল মেখেলা, এখন ল'ব পাৰিব 2,850 ৰুপিছ, লগতে চিলাই কৰি দিয়া হ'ব। এইযোৰ হৈছে কটন টচৰ যোৰা, ইয়াৰ দাম হ'ব 4,200 ৰুপিছ, লগতে ৰেডিটোৱে পাব। আমি বৰ্তমান লাইভ আহি আছো কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউচৰ সন্মুখত ৰাজ হোটেলৰ কাষত। এইযোৰ হৈছে কটন কেঁচা পাটৰ, এইযোৰ ল'ব পাৰিব 3,300 টকা। সবিতা বা গুড মৰ্ণিং, এইযোৰ হৈছে পিয়ৰ টচৰ যোৰা, 7,800 টকাৰ ৰেডিটোৱে থাকিব, 7,800 ৰুপিছত, খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন পিয়ৰ টচৰ যোৰা। এইযোৰ হৈছে কটন চিল্কৰ, এইযোৰ ল'ব পাৰিব 1,850 টকা। এইযোৰ হৈছে পিয়ৰ ডাই টচৰ, ইয়াৰ দাম হ'ব 7,000 ৰুপিজ, লগতে ৰেডিটোৱে পাব 7,000 টকাত ল'ব পাৰিব। নমিতা বা গুড মৰ্ণিং, এইযোৰ হৈছে পিয়ৰ টচৰ, এইযোৰ কষ্টিছৰ ডিজাইন কৰি খুবেই ধুনীয়াকৈ বনোৱা হৈছে, 7,300 টকাত ল'ব পাৰিব, 7,300 ৰুপিছৰ ল'ব পাৰিব। এইযোৰ হৈছে কটন চিল্কৰ যোৰা, এইযোৰা ল'ব পাৰিব 1,750 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব, 1,750 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1,750 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব, 1,750 টকাত ল'ব পাৰিব।
এজোৰা হৈছে কটন কেঁচা পাটৰ জোৰা। এজোৰা ল'ব পাৰিব 3,300 টকা, 3,300 ৰুপিছৰ ৰেডিটোৱে থাকিব। এজোৰা হৈছে টচ কটনৰ খুবেই ধুনীয়া জোৰা। এজোৰা ল'ব পাৰিব 4,700 ৰুপিছ, লগতে ৰেডিটোৱে পাব 4,700 টকাত ল'ব পাৰিব। এজোৰ হৈছে কটন চিল্কৰ জোৰা। মেখেলাখনৰ কালাৰটো বেলেগ আছে নেকি, অকণমান একে আছে ন? এযোৰ কটন চিল্কৰ হয়, এযোৰা ল'ব পাৰিব 1,800 টকা। এযোৰো কটন চিল্কৰ হয়, ইয়াৰ দাম হ'ব 1,800 টকা, লগতে ৰেডিটোৱে থাকিব। 1,800ত ল'ব পাৰিব এই কটন চিল্কৰ ধুনীয়া যোৰা। এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা, ইয়াৰ দাম হ'ব 12,700 ৰুপিজ, লগতে ৰেডিটোৱে পাব 12,700 টকাত, খুব সুন্দৰকৈ ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ, এখন হৈছে পিয়ৰ টচৰ চিংগুল মেখেলা, 2,800 টকাত চিলাই কৰি দিয়া হ'ব। এযোৰ হৈছে কটন চিল্কৰ যোৰা, অকণমানকৈ গেৰ কৰা হৈছে। এযোৰা ল'ব পাৰিব 1,650 ৰুপিজ, 1,650 টকাত ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ নুনি, ইয়াতে চিলভাৰ গুণা, অৰেঞ্জ কালাৰ আৰু ঘিচা ৱৰ্ক কৰা হৈছে, সেইকাৰণে কাপোৰযোৰ কিবা এটা ইউনিক হৈ গৈছে। এযোৰা ল'ব পাৰিব 4,700 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব। এযোৰ হৈছে পিয়ৰ নুনি, এইযোৰ চেল্ফ বৰ্ডাৰ কৰি খুবেই ধুনীয়াকৈ বনোৱা হৈছে। এই ধুনীয়া যোৰা ল'ব পাৰিব 4,900 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব, 4,900 টকাত ল'ব পাৰিব। আৰু যিসকলে লাইভত জইন হৈ আছে, প্লিজ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু পেজটো ফ'ল' কৰি ৰাখিব। এইযোৰ হৈছে পিয়ৰ নুনি, এইযোৰটো অকণমান ঘিচা ৱৰ্ক কৰা হৈছে, ইয়াৰ দাম হ'ব 4,700 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব। আমাৰ ডিব্ৰুগড়, ধেমাজি, গুৱাহাটী এই 3খন দোকানতে আমাৰ অফলাইন অফাৰ চলি আছে প্ৰত্যেকযোৰ কাপোৰতে। আপোনালোকে যিসকলে আহিম বুলি ভাবি আছে আহিব পাৰিব আৰু মন পচন্দৰ কাপোৰ লৈ যাব পাৰিব। এযোৰ হৈছে পিয়ৰ টচৰ, এযোৰ ল'ব পাৰিব 6,900 টকা। এযোৰ হৈছে পিয়ৰ টচৰ যোৰা, হোৱাইট টচৰ, এযোৰ ল'ব পাৰিব 6,900 ৰুপিজ, 6,900 টকাত ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ টচৰ যোৰা, এইযোৰা ল'ব পাৰিব 7,300 ৰুপিজ, 7,300 টকাত ল'ব পাৰিব। এই পিয়ৰ টচৰ ধুনীয়া যোৰা 7,300 টকাত ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ টচৰ যোৰা, এইযোৰা ল'ব পাৰিব 7,150 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব, 7,150 টকাত ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা, এইযোৰ ল'ব পাৰিব 7,800 ৰুপিজ, 7,800 টকাত ল'ব পাৰিব। এই পিয়ৰ ডাইটছৰ যোৰা, এযোৰ হৈছে পিয়ৰ ডাইটছৰ, 35ৰ ডিজাইন গুৰি বনোৱা হৈছে, 7,300 ৰুপিজত ল'ব পাৰিব, 7,300 টকাত ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ টচৰ যোৰা, এযোৰ ল'ব পাৰিব 6,900 টকা, 6,900 ৰুপিজৰ ৰেডিটোৱে থাকিব, চাইজো নিচজে। এযোৰ হৈছে পিয়ৰ টচৰ, এযোৰ ল'ব পাৰিব 6,900 টকা, মই চাইজো নিচজে কৈছো, তিনিযোৰে আছে, এক্সট্ৰা এক্সট্ৰা কৈ থৈছো কৈছে। এযোৰ হৈছে পিয়ৰ টচৰ, এযোৰ গেৰ নাই ন, এযোৰ কিন্তু গেৰ কৰা হোৱা নাই, ইয়াৰ দাম হ'ব 11,700 টকা, 11,700 ৰুপিজত ল'ব পাৰিব এই পিয়ৰ টচৰ ধুনীয়া যোৰা। এযোৰ হৈছে কটন নুনি, এযোৰ ল'ব পাৰিব 2,300 টকা, 2,300 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব এই কটন নুনি ধুনীয়া যোৰা। এযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2,500 টকা, লগতে ৰেডিটোৱে পাব। এযোৰ হৈছে পিয়ৰ নুনি, এযোৰ 2 বছৰ পুৰণি ডিজাইনত খুবেই ধুনীয়াকৈ বনোৱা হৈছে। এযোৰা ল'ব পাৰিব 4,900 ৰুপিজ। এযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, এযোৰ চেল্ফ অৰ্ডাৰ কৰি বনোৱা হৈছে, 3,600 ৰুপিজত ল'ব পাৰিব, 3,600 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। এযোৰ হৈছে কটন চিল্কৰ যোৰা, এযোৰ ল'ব পাৰিব 1,800, এযোৰ ল'ব পাৰিব 1,750 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব, 1,750 টকাত ল'ব পাৰিব। এযোৰ হৈছে খাদীৰ কটনৰ যোৰা, ইয়াৰ দাম হ'ব 2,200 টকা, 2,200 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব।
पियर टसर यू अक रेडत करा दुख एश बस पुरनी डिजाइन दिए बनवा यार दाम हम 9700 रुपीज रेडीटे थको एजोर पियर टसर जोड़ा एजोर नेचरल डाई कर 9200 रुपीज लग पार 9200 टकार खूब सुंदरक रेडीटे थको एजोर सेमी नुनी जोड़ा एजोर गेरो डिजाइन कर बनवा 3500 रुपीज लग पार 3500 टकार खूब सुंदरक रेडीटे पा और आम धेमाजी कांकन धेमाजी डिब्रुगढ़ और गुवाहाटी तीन दुकानते आम अफलाइन अफार चल आपलोके जिसके भाई आजोर सेमी नुनी जोड़ा यार दाम हम 4900 रुपीज रेडीटे थको एजोर सेमी नुनी एजोर सिम्पलको धुनिया बनवा 3700 रुपीज लग पार 3700 टकार खूब सुंदरक रेडीटे पा एजोर नुनी गाड़ी दिया जोड़ा यार दाम हम 4500 टका 4500 रुपीज रेडीटे पा नुनी गाड़ी दिया धुनिया जोड़ा एन से पियर नुनी सिंगल चादर 2100 टकार रेडीटे थको एजोर पियर टसर जोड़ा एजोर सिम्पलको बनवा अक रेडत कर फुलबूर एजोरा लब पार 7000 टका रेडीटे पा एजोर कटन सिल्कर जोड़ा एजोरा लब पार 1800 रुपीज रेडीटे पा 1800 टकार खूब सुंदरको लब पार एन से पियर टसर सिंगल मेखला 2800 टका सिलाई दिया हम एजोर कटन केचा पटर जोड़ा 3300 टका रेडीटे पा 3300 रुपीज खूब सुंदरक लब पार एजोर कटन केचा पटर जोड़ा यार दाम हम 3300 टका रेडीटे थको 3300 टकार खूब सुंदरक लब पार कटन केचा पटर धुनिया जोड़ा एजोर कटन नुनी यार दाम हम 2500 टका रेडीटे थको 2500 टकार खूब सुंदरक लब पार एजोर ह्वाइटर कटन सिल्कर जोड़ा यार दाम हम 1800 टका लगते रेडीटे थको 1800 लब पार एन पियर टसर सिंगल चादर एन नेचरल डाई कर 3200 टका रेडीटे थको एन नुनी गाड़ी दिया सिंगल चादर गेरो कर दाम हम 1750 रुपीज एन पद्मिनी कटन एन लब पार 1750 रुपीज 1750 टकार लब पार ভালোবা গুড ইভিনিং আমার সন্ধিয়া লাইফ হলে এখন রেড পারি সিঙ্গল চাদর হব এখন লব পারিব 1850 রুপিস আর এখনো রেড পারি হব ও সরি পিঙ্ক কালার হব এখন এখন লব পারিব 1850 টাকা আর একজো হইছে কটন ননি জুড়া এজুড়া লব পারিব 2500 টাকা 2500 টাকার খুব সুন্দর করে রেডি দিয়ে পাব এই কটন ননি জুড়া एन से पारि नथका सिंगल चादर एन कि गेरो करा हुआ ना 1750 टकार रेडीटे थको एजोर कटन नुनी यार दाम हम 2300 टका रेडीटे पा 2300 टका खूब सुंदरक लब पार एजोर पियर टसर खूब धुनिया जोड़ा एजोर सेल बर्डर कर खूब सुंदरक बनवा यार दाम हम 7800 टका रेडीटे थको एजोर पियर टसर जोड़ा एजोर सात हजार पांच टका लब पार पियर टसर जोड़ा एजोर पियर टसर जोड़ा 7300 टका लब पार 7300 रुपीज लब पार पियर टसर धुनिया जोड़ा एजोर कटन नुनी यार दाम हम 2300 टका 2300 टका खूब सुंदरक रेडीटे पा कटन नुनी जोड़ा एन से पियर टसर सिंगल मेखला 2850 रुपीज लब पार एजोर पियर टसर जोड़ा एजोर लब पार 7000 रुपीज रेडीटे थको 7000 टका खूब सुंदरक लब पार एजोर टेक तो सान ना एजोर पियर टसर एजोर है
এইযোৰ খুবেই ধুনীয়াকৈ বনোৱা হৈছে। এইযোৰ ল'ব পাৰিব 11,500 টকা। আৰু এইযোৰ হৈছে ঐ হেজু কিমান ক'লে ইয়াৰ আগৰযোৰ কিন্তু 12,700 টকাত ল'ব পাৰিব। এইখন হৈছে পিয়ৰ টচৰ ছিংগল চাদৰ, এখন অকল ব্লেকত হ'ব, গেৰ ডিজাইন কৰা হৈছে, 4,700 ৰুপিছত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ ডাইটচৰ যোৰা, এইযোৰা ল'ব পাৰিব 7,000 ৰুপিজ, লগতে ৰেডিটোৱে পাব। আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউচৰ সন্মুখত ৰাজ হোটেলৰ কাষত। এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা, এইযোৰ অকল বি এম চি ৱৰ্কত বনোৱা হৈছে, 5,700 টকাত ল'ব পাৰিব, 5,700 ৰুপিছত খুব সুন্দৰকৈ ল'ব পাৰিব। এইযোৰ হৈছে খাদী কটনৰ যোৰা, এইযোৰা ল'ব পাৰিব 2,200 টকা, 2,200 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব। এই খাদী কটনৰ ধুনীয়া যোৰা, পিয়ৰ মুগা কি হয় চাব বাৰু। এইখন হৈছে 50-50 ছিংগল মেখেলা, এখন 5,500 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, মেখেলাখন অকণমান হেভিকৈ বনোৱা হৈছে, 2,500 টকাৰ ৰেডিটোৱে থাকিব। এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2,400 টকা, 2,400 টকাত ল'ব পাৰিব এই কটন নুনিৰ যোৰা। এইযোৰ হৈছে কটন নুনি, এইযোৰ সৰু সৰু বিন্দি বুটা কৰি খুবেই ধুনীয়াকৈ বনোৱা হৈছে, এইযোৰা ল'ব পাৰিব 2,300 টকা, 2,300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এইটো। এইযোৰ হৈছে কটন নুনি হোৱাইটত, এইযোৰ ছেল্ফ অৰ্ডাৰ কৰি খুবেই ধুনীয়াকৈ বনোৱা হৈছে, 3,700 ৰুপিছত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ হোৱাইট টচৰ খুবেই ধুনীয়া যোৰা, এইযোৰ ল'ব পাৰিব 9,200 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব। আৰু এইযোৰ হৈছে পিয়ৰ ডাইটচৰ যোৰা, এইযোৰ ল'ব পাৰিব 7,800 টকা, 7,800 ৰুপিছত ল'ব পাৰিব এই পিয়ৰ ডাইটচৰ ধুনীয়া যোৰা। এইযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1,800 টকা, লগতে ৰেডিটোৱে থাকিব। আৰু আমাৰ ধেমাজি গুৱাহাটী আৰু ডিব্ৰুগড় এই তিনিখন দোকানতে অফলাইন অফাৰ চলি আছে। আপোনালোকে যিসকলে আহিম বুলি ভাবিছে আহিব পাৰিব আৰু মন পচন্দৰ কাপোৰ লৈ যাব পাৰিব। এইযোৰ হৈছে কটন চিল্কৰ যোৰা, এইযোৰ হোৱাইটত খুব ধুনীয়া কপাৰ গুণাত কৰা হৈছে, 1,800 টকাৰ ৰেডিটোৱে থাকিব। এইযোৰ হৈছে পিয়ৰ টচৰ, এইযোৰ হাতী ডিজাইন কৰি খুবেই ধুনীয়াকৈ বনোৱা হৈছে, গল্ডেন গুণা আৰু ৰেড মিনা কৰি, 11,200 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ টচৰ যোৰা, এইযোৰ ল'ব পাৰিব 6,900 ৰুপিজ, লগতে ৰেডিটোৱে পাব, 6,900 টকাত ল'ব পাৰিব এই পিয়ৰ টচৰ ধুনীয়া যোৰা, 6,900 ৰুপিজৰ ৰেডিটোৱে থাকিব। আৰু আমাৰ ৰাতিপুৱা লাইভটো ইমানতে সামৰিছোঁ, সন্ধিয়ালৈকে পুনৰ লগ পাম।